মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইতিমধ্যে আমি কাৰ্বনৰ যৌগ আৰু কাৰ্বন আৰু তাৰ যৌগ এই অধ্যায়টোৰ ওপৰত আলোচনা কৰি আছিলোঁ। আৰু আজি আমাৰ এই অধ্যায়টোৰ সপ্তম পাঠলৈ তোমালোকৰ মাজলৈ আহিছোঁ, সাত নম্বৰ। ইতিমধ্যে আমাৰ ছয় নম্বৰ পাঠ গুচি গৈছে। আমাৰ ছয় নম্বৰ পাঠটোত তোমালোকক কৈছিলোঁ যে কাৰ্বনবিলাকে সম্পৃক্ত আৰু অসম্পৃক্ত যৌগ গঠন কৰে। কাৰ্বন আৰু হাইড্ৰজেনৰ দ্বাৰা গঠিত যৌগবিলাক হৈছিল হাইড্ৰকাৰ্বন। গতিকে হাইড্ৰকাৰ্বন সম্পৃক্ত হ'ব পাৰে, অসম্পৃক্ত হ'ব পাৰে। ইয়াৰ আগৰ পাঠত কৈছিলোঁ আমি এলকেন, আৰু এলকেনৰ সাধাৰণ সংকেত দিছিলোঁ আমি এইচ এন টু এন প্লাছ টু, য'ত এন টু ওৱান টুৰ পৰা আৰম্ভ হয়। ইতিমধ্যে কালি আমি কৈছিলোঁ যে এই এলকেন শ্ৰেণীত যিবিলাক যৌগ থাকিব তাৰ পূৰ্বপদটোক আমি মিথ, তাৰপিছতটোক ইথ এনেকৈ কৈছিলোঁ। য'ত কাৰ্বন এটা থাকে মিথ, য'ত কাৰ্বন দুটা থাকে ইথ। তোমালোক নিশ্চয় মনত আছে তিনিটা থকাটোক আমি প্ৰপ বুলি ক'ম। গতিকে এলকেন, এলকেনত যদি তুমি মিথ এক নম্বৰ কাৰ্বন এটা থাকে, এটা কাৰ্বন ওৱান দিবা, ওৱান দিলে ওৱান দুই এক গুণে দুই যোগ দুই চাৰি, তাৰমানে কি হ'ল এইটো চি এইচ ফ'ৰ, কাৰ্বন এটা হাইড্ৰজেন চাৰিটা হ'ল। মিথত তুমি এন যোগ দি দিয়া, এন টু প্লাছ কৰি দিয়া, গতিকে ইয়াৰ নাম মিথেন। আমি যোৱা ছয় নম্বৰ পাঠত এই কথাটো আলোচনা কৰিছিলোঁ। ঠিক একেদৰে ইথত যদি এন দিয়া, কাৰ্বন দুটা হ'ল, গতিকে কাৰ্বন দুই, দুই দুগুণ চাৰি দুই ছয়, ইথেন। প্ৰ হ'লে কাৰ্বন তিনিটা থাকিব, তিনি দুগুণ ছয় দুই আঠ, কাৰ্বন আঠটা হ'ল, এইটোক কোৱা হ'ব প্ৰপেন। গতিকে এলকেন শ্ৰেণীৰ যৌগবিলাকৰ নাম কি হ'ব, মিথেন, মিথেন হ'ল চি এইচ ফ'ৰ, ইথেন চি টু এইচ ছিক্স, প্ৰপেন চি থ্ৰী এইচ তিনি দুগুণ ছয় দুই আঠ, চাবা ডাবলত কৰি দুই বেছি, এক দুই এক দুই দুগুণে দুই এক গুণে দুই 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 চাৰি, দুই দুগুণে চাৰি দুই ছয়, ডাবলত কৰি দুই বেছি, তিনি দুগুণ ছয় দুই আঠ, তেওঁ বিউট, বিউটেন হ'লে চাৰি দুগুণ আঠে দুই দহ, পেণ্টেন হ'লে চি ফাইভ এইচ পাঁচ দুগুণ দহে দুই বাৰ, মানে হেক্সেন ছয় নম্বৰ হেক্সেন কৈছিলোঁ ছিক্স বাৰ দুগুণ চিটো, বুজি পাইছানে এতিয়া, মিথেন ইথেন প্ৰপ মিথ ইট প্ৰপ বিউট পেণ্টা হেক্সেন, তাৰমানে এন যোগ দিলে মিথেন ইথেন প্ৰপেন বিউটেন পেণ্টেন হেক্সেন, আমি ছয়টালৈ আনিছোঁ। এইকাৰণে হৈছে এলকেন শ্ৰেণীৰ। আৰু তোমালোকে ইতিমধ্যে গম পাইছা কি যে ইয়াৰ গঠন সংকেত আহিব কি, কাৰ্বন যে ইথত কাৰ্বন দুটা থাকিল, বাকীখিনি আমাৰ চাৰিটা হ'ল। গতিকে ইয়াৰে সম্পূৰ্ণ যোজ্যতা ফিলাপ হৈ আছে, একযোৰা দুইযোৰা তিনিযোৰা চাৰিযোৰা, গতিকে ইয়াতে এক এক বান্ধি হৈছে, এলকেনবিলাক এক বান্ধি, গতিকে এক বান্ধনী থকা হাইড্ৰকাৰ্বনবিলাক হৈছে এলকানি, আৰু দ্বিবান্ধনী আৰু ত্ৰিবান্ধনী থকাবিলাক হৈছে অসম্পৃক্ত। অসম্পৃক্ত হ'লে দ্বিবান্ধনী আৰু ত্ৰিবান্ধনী থাকিব। দ্বিবান্ধনী থকাবিলাকৰ নাম হৈছে এলকিন, আৰু ত্ৰিবান্ধনী থকাবিলাকৰ নাম হৈছে এলকিন এলকাইন। ইয়াৰ যৌগ লিখোঁতে তুমি চাবা, এতিয়া ইয়াত যিহেতু কাৰ্বনে কাৰ্বনে দ্বিবান্ধনী থাকিব লাগিব, তো দুটা কাৰ্বন মিনিমাম থাকিবই লাগিব, মানে দ্বিবান্ধনী দুটা কাৰ্বন থাকিবই লাগিব। সেইকাৰণে আমি ইয়াতে এনটো দুইৰ পৰা ষ্টাৰ্ট কৰিছোঁ। তোমালোকে চাবা এতিয়া দুইৰ পৰা ষ্টাৰ্ট কৰিলে কি হ'ল, ইয়াৰ প্ৰথমটো তেনে দুইটো হ'ল কাৰ্বন দুটা থাকিলে আমি ইথ বুলি কৈছিলোঁ, ইথ এলকিন, এইটো তোমালোকে ইয়াতে ইন যোগ দি দিবা, ইন, তেনে ইথিনত ইথত ইন যোগ দিলে ইথিন হ'ব, ইয়াৰ নাম ইথিন। ইথিনৰ সংকেত কি হ'ব, এইটো ডাবুল চি টু এইচ দুই দুগুণে চাৰি ইথিন। প্ৰপ, প্ৰপ মানে তিনিটা, ইন যোগ দিয়া প্ৰপিন তিনি দুগুণে ছয়, চাৰি হ'লে বিউট, কাৰ্বন চাৰিটা হাইড্ৰজেন আঠটা,
বিউটিন এলকিন বিলাকৰ নাম যৌগ এলকিন শ্ৰেণীৰ যিটো যৌগ তাৰ নাম কৈছোঁ কি হ'ল এইটো দুই নম্বৰ কাৰ্বন হৈছে কাৰ্বন দুটা জাগাটো কি আছিল দুই ইট তিনিটা জাগাটো প্ৰ চাৰিটা জাগাটো বিউট পাঁচটা জাগাটো পেণ্টা ছয়টা জাগাটো হেক্সা এনেকৈ সাতটা থাকিলে হেপ্টা আঠটা থাকিলে অক্টা এনেকৈ আহিব আমি ছয়টা ছয় নম্বৰলৈ ৰাখিছোঁ ইয়াতে তোমালোকৰ চিলেবাছত আমাৰ ছয় নম্বৰৰ ওপৰত নাই কাৰণ আমি দিয়া নাই ডিছকাশ্যন কৰা নাই গতিকে এলকিন ইথিন ইথত ইথত ইণ্ডিয়া ইথিন প্ৰপট ইণ্ডিয়া প্ৰপিন বিউটত ইণ্ডিয়া বিউটিন পেণ্ট পেণ্টা ইন পেণ্টিন হেক্সা ইন হেক্সিন নাম হ'ব ইয়াতে হেক্সেন এলকিন শ্ৰেণীৰ নাম হয়তো সংকেত হ'ব ডাবুল চি এন টু এন ডাবুল দুটা এতিয়া ইয়াৰ যদি গঠন সংকেত লিখা চাব প্ৰথমতে আমি কাৰ্বন কাৰ্বন সেইটো ভুল হৈছে চৰি দুই দুগুণ চাৰি সেইটো কাৰ্বন দুটা দুই দুগুণে চাৰি দুই তিন কাৰ্বন তিনিটা তিনি দুগুণ ছয় চাৰিটা চাৰি দুগুণ আঠ দুগুণ হ'লে কাৰ্বন যিমানটা ডাবুল হ'লে এলকিন ডাবুলত কৰি দুই বেছি হ'লে এলকেন কাৰ্বন কাৰ্বন থাকিল বাকীকেইটা থাকিল ইয়াতে হাইড্ৰজেন হ'ল এতিয়া তোমালোকে ভালকৈ লক্ষ্য কৰা কাৰ্বনৰ কেইযোৰ ইলেক্ট্ৰন থাকে চাৰিযোৰ এক দুই তিনিযোৰ এযোৰ ইলেক্ট্ৰন অপূৰ্ণ হৈ আছে এটা ইলেক্ট্ৰন ইয়াৰে এটা ইয়াৰ এটা সেইকাৰণে দুটাৰ মাজত আমাৰ দ্বি বান্ধি দিছোঁ এক দুই তিনি চাৰি এক দুই তিনি চাৰি এইটো ইথিন প্ৰপিনত যদি চোৱা তুমি কাৰ্বন এক দুই তিনি তিনিটা কাৰ্বন হাইড্ৰজেন আহা হাইড্ৰজেন ছয়টা প্ৰপিনত ছয় কাৰ্বন তিনিটা আছে এক দুই তিনি চাৰি পাঁচ ছয় আমাৰ কোবাত ইলেক্ট্ৰন অপূৰ্ণ হৈ আছে নে চোৱা ইয়াতে চোৱা এক দুই তিনি চাৰি এটা হাইড্ৰজেন গঠন সংকেতত এক দুই তিনি এক দুই একযোৰ একযোৰ ইলেক্ট্ৰন কম বেছি কমি আছে গতিকে আমি ইয়াতে একযোৰ দি বান্ধি হ'ব এক দুই তিনি চাৰি এক দুই তিনি চাৰি চাৰি গতিকে ইয়াতে এক এটা দি বান্ধি থাকিবই এলকিন কাৰণে এলকিনবিলাকত এটা কাৰ্বন কাৰ্বনৰ মাজত দি বান্ধি থাকিবই ঠিক আছে তুমি যদি বিউটি নকৰা তাতো এটা দি বান্ধনি পাবা দি বান্ধনি থকাবিলাক চব এলকিন এতিয়া আহিছোঁ এলকাইন এতিয়া এলকাইনত একেদৰে তোমাৰ নামটো যিহেতু ডাবল ট্ৰিপল বন্ধ থাকিব তেতিয়া চোৱা কাৰ্বন এটা হ'লে কাৰ্বন এটা হ'লে দুইৰ পৰা ষ্টাৰ্ট হ'ব দুই হ'লে দুই দুই দুগুণে চাৰিৰ পৰা দুই হ'লে দুই হাইড্ৰজেন দুটা হ'ল তাৰমানে এইবাৰ দেখা পাইছে না দুগুণত কৰি দুই কম এইটো নাম কি হ'ব এতিয়া এলকাইন গতিকে ইথত আইন যোগ দিবা এইবাৰ গতিকে এইটো হ'ব ইথাইন ইথাইনত কি হ'ল গম পাইছা না চি টু তিনিটা কাৰ্বন হ'লে তিনি কি হ'ব তিনি দুগুণ ছয়ৰ পৰা দুই গ'লে চাৰি হাইড্ৰজেন চাৰিটা এইটো হ'ব প্ৰপাইন নেক্সট কাৰ্বন যদি চাৰিটা দিওঁ চাৰি হাইড্ৰজেন কিমান হ'ব চাৰি দুগুণ আঠ চাৰি দুগুণে আঠ আঠৰ পৰা দুই গ'লে ছয়টো প্ৰপাইন এইটো কথা কি বিউটাইন ইথাইন প্ৰপাইন বিউটাইন তেনেকৈ পেণ্টাইন আহিব হেক্সাইন আহিব তোমালোকে কি হ'ব ডাবুলত কৰি দুই কম গতিকে ইয়াৰ নামকৰণবিলাক কেনেকৈ হ'ব আইন যোগ দি দিবা এটাত যোগ দিবা এন এ এন ই এন এটাত যোগ দিবা ই ই এন ই ইন আৰু এটাত যোগ দিবা আইন এলকেনত এন যোগ দিলে মিথেন ইথেন প্ৰপাইন বিউটেন এলকিনবিলাকত কি হ'ব ইথিন ইথিন প্ৰপিন বিউটিন আৰু এলকাইনবিলাক হ'ব ইথাইন প্ৰপাইন বিউটাইন গতিকে ইয়াতে থাকিব ত্ৰিপল বন্ধ তিনি বান্ধনি এতিয়া চাবা তিনি বান্ধনি কেনেকৈ হ'ব তেনে এইটো কাৰ্বন কাৰ্বন হাইড্ৰজেন কেইটা আছে এনে চাবা কাৰ্বনৰ আছিল চাৰিটা থাকিব লাগে গতিকে এযোৰ ইলেক্ট্ৰন ভাগ বতৰা আছে এযোৰ কাৰ্বনে কাৰ্বন দুটাই ঘাটি হৈ আছে দুযোৰ ঘাটি লৈ আছে গতিকে দুযোৰত ত্ৰিপল বন্ধ হ'ব ত্ৰিবান্ধনি এক দুই তিনি চাৰি ত্ৰিবান্ধনি থকাবিলাক হ'ব এলকাইন দ্বিবান্ধনি থকা হ'বলে এলকিন এক বান্ধনিবিলাক এলকাইন আৰু নামকৰণবিলাক তোমালোকে এইটো এইটো ফৰ্মুলা এইটো সাধাৰণ সূত্ৰ এইখিনি হৈছে আমাৰ এক বান্ধনি দ্বিবান্ধনি আৰু ত্ৰিবান্ধনি
আর এই শৃঙ্খলবিল আমি সববিলাক পোনে পোনে দেখি দীঘল শৃঙ্খল কিন্তু আমার একটা বেলেগ শৃঙ্খল আছে দেখাই দিছো মানে এটা তোমালে চাবা আমি এলকেন এলকিন এলকেন পালো যাক যৌগর আণবিক সংকেত একে কিন্তু গঠন সংকেত বেলেগ বেলেগ সেইবিলাক যৌগক সমযোজী যৌগ বলে যে ধরা বিউটেনের আণবিক সংকেত হয়েছে C4H10 কারণ বিউটেন টু এলকেন এলকেনের সংকেত কি আছে কার্বন চারিটা চারি দুগুণ আঠে দুই দশ গতি বিউটেন এই বিউটেনটোর গঠন সংকেত কিন্তু দুটা আছে যে কার্বন চারিটা আছে না কিন্তু কার্বন চারিটা তোমার হাইড্রোজেন হাইড্রোজেন আটটা হয়ে গেল এক দুই তিন চারি পাঁচ ছয় সাত আট ন দশটা হল গতিকে পোন শৃঙ্খল এইটো পোনে পোনে আছে গতিকে এইটো গঠন সংকেত হল এইটো হল আণবিক সংকেত এইটো হল গঠন সংকেত গতিকে এইটোক কোৱা হয় এন বিউটেন নর্মেল বিউটেন কিন্তু এই এই আন এই বিউটেনৰ আন এটা গঠন আন এটা গঠন আছে এইটো কাৰ্বন এক দুই তিনি ইয়াৰ এটা শাখা গঠন থাকে শাখা সবাই এটা চারিটা হল এক দুই তিন কার্বনে কার্বনে হয়েছে হাইড্রোজেন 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 সবাই এটা হাইড্রোজেন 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 চ এক দুই তিন চারি পাঁচ ছয় সাত আট ন দশ এটা শাখা হয়েছে এই গঠনটো শাখা শৃঙ্খল এটা হয়েছে পোন শৃঙ্খল এইটোক বিউটেনৰ এইটোক কোৱা হয় তোমাৰ তলত লিখিবা এইটো আইচ' বিউটেন